সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি AstraZenecaই সমগ্র বিশ্বৰ পৰা উভতাই আনিব কোভিড প্ৰতিষেধক কোভিড প্ৰতিষেধক কোভিশিল্ডৰ পাৰ্শ্ব ক্ৰিয়াৰ বাতৰি প্ৰচাৰ পাছতে এই কথা প্ৰকাশ কৰিলে ব্ৰিটেইনৰ ঔষধ নিৰ্মাণ কোম্পানীটোৱে AstraZenecaৰ এনে সিদ্ধান্তই ভাৰতত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কাৰণ AstraZenecaৰ ভেক্স জেভেৰিয়াৰ কোভিড প্ৰতিষেধকবিধ ভাৰতৰ ছিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া কোভিশিল্ড নামেৰে ভাৰতত প্ৰস্তুত কৰিছিল শেহতীয়াকৈ প্ৰকাশ হৈছিল কোভিশিল্ডৰ ফলত হ'ব পৰা পাৰ্শ্ব ক্ৰিয়াৰ কথা অৱশ্যে ব্ৰিটেইনৰ ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানটোৱে প্ৰতিষেধকবিধ উভতাই অনা সন্দৰ্ভত অন্য কাৰণহে প্ৰকাশ কৰিছে তেওঁলোকৰ মতে বিশ্বজুৰি কোভিড প্ৰতিষেধক সুলভ হৈ পৰাৰ বাবে প্ৰতিষ্ঠানটোৱে বিতৰণ কৰা প্ৰতিষেধকসমূহ উভতাই অনাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে AstraZenecaই প্ৰস্তুত কৰা ভেক্স জেভেৰিয়া নামৰ কোভিড প্ৰতিষেধকবিধ শীঘ্ৰে সমগ্ৰ ইউৰোপৰ পৰা উভতাই আনিব বুলি প্ৰকাশ কৰিছে প্ৰতিষ্ঠানটোৱে লক্ষণীয়ভাৱে ইতিমধ্যে AstraZenecaই ভেক্স জেভেৰিয়া নামৰ কোভিড প্ৰতিষেধকবিধ প্ৰস্তুত কৰাও বন্ধ কৰিছে যোৰহাট পুলিবৰ আৰক্ষীৰ কাণ্ডত ঘটনাৰ উচিত ন্যায় বিচাৰি যোৰহাট আৰক্ষী অধীক্ষকৰ ওচৰত অভিযোগ দাখিল কৰিলে কুশ কুটুমৰ পৰিয়ালে বুকুত গুলীয়ে আঘাত কৰা কুশ কুটুমক উন্নত চিকিৎসাৰ বাবে এম চি এইচলৈ প্ৰেৰণ কৰাৰ সময়ত জে এম চি এইচত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় কুশ কুটুমৰ পৰিয়ালৰ লগতে গাঁৱৰ একাংশ লোক আৰক্ষীৰ বিৰুদ্ধে সৰব হৈ পৰে উল্লেখযোগ্য যে পানী মটৰ চুৰিৰ অভিযোগত পুলিবৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কুশ কুটুম নামৰ এজন যুৱকক আদালতৰ পৰাই হেণ্ডকাফসহ পলায়ন কৰিছিল কুশ কুটুমে দেওবাৰে পুৱতি নিশা কুশৰ ঘৰতে আৰক্ষীয়ে গুলীচালনা কৰাত গুৰুতৰভাৱে আহত হয় অভিযুক্ত যুৱকজন ঘৰৰ পিছফালে অতি নৃশংসভাৱে গুলীচালনা কৰাত হতভম্ব হৈ পৰে পৰিয়ালৰ লোক আৰক্ষীয়ে কুশ কুটুমক গুলীওৱাৰ পিছত বুকুৰ ভিতৰলৈ আঙুলি ভৰাই দিয়াৰো অভিযোগ পৰিয়ালৰ কুশ কুটুম আৰক্ষীৰ জিম্মাৰ পৰা পলাই অহাৰ বিষয়ে পৰিয়ালৰ লোক অৱগত নাছিল বুলি জানিবলৈ দিছে ঘটনা উচিত তদন্ত বিচাৰি যোৰহাট আৰক্ষী অধীক্ষকৰ ওচৰত ইতিমধ্যে অভিযোগ দাখিল কৰিছে কুশ কুটুমৰ পৰিয়ালৰ লোকে তৃতীয় দিনৰ বাবেও বন্ধ হৈ আছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা গুৱাহাটী ঘাটৰ সাঁকো নিৰ্মাণ নোহোৱা বাবেই চলাব পৰা নাই ফেৰী এতিয়ালৈ ঘাট স্থানান্তৰ সদিচ্ছা দেখুওৱা নাই জল পৰিবহণ বিভাগে ফলত দৈনন্দিন ফেৰীৰে পাৰাপাৰ হোৱা যাত্ৰীৰ মাজত সৃষ্টি হৈছে হাহাকাৰ ডুমডুমাত অস্ত্ৰসহ এজন আটক হৈছে অস্ত্ৰ বিক্ৰী কৰিবলৈ আহি ধৰা পৰে আত্মসমৰ্পণকাৰী আলফা সদস্য ডুমডুমা আৰক্ষী আৰু ভাৰতীয় সেনাৰ অভিযানত এটা আমেৰিকাত নিৰ্মিত পিষ্টল আৰু বাৰজাই সজীৱ গুলীসহ আটক প্ৰাক্তন আলফা সদস্য ধন বৰা গোপন খবৰৰ ভিত্তিত ভাৰতীয় সেনা আৰু ডুমডুমা আৰক্ষীয়ে নিশা ডুমডুমা দলঙত তালাচী অভিযান চলাই কৰায়ত্ব কৰে আত্মসমৰ্পণকাৰী আলফা সদস্যজনক ধৃত ধন বৰাৰ ঘৰ ডুমডুমাৰ কৰ্দৈগুৰি বৰগঢ়াট আমগুৰি জাজিৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা বাইক আৰু যাত্ৰীবাহী বাছৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ প্ৰাণ গ'ল বাস্তৱ গগৈ নামৰ বাইক আৰোহী মৃত বাস্তৱ গগৈৰ ঘৰ তামুলিচিকাত দুৰ্ঘটনাৰ পিছতে পিটনিত সোমাই যায় বাছখন সৌভাগ্যক্ৰমে ৰক্ষা পৰে বাছখনৰ 40গৰাকী যাত্ৰী নিচাযুক্ত দ্ৰব্যৰ সেৱন আৰু অবৈধ সৰবৰাহক লৈ আলফা স্বাধীনৰ বিবৃতি নিচাযুক্ত দ্ৰব্যৰ ভয়াৱহতাৰ উদ্ধৃতিৰে প্ৰযোজক ৰাতুল বৰাৰ আহিবলগীয়া অসমীয়া বোলছবি প্ৰতিশ্ৰুতি চাবলৈ ৰাজ্যবাসীক আহ্বান জনালে আলফা স্বাধীনে নিচাযুক্ত দ্ৰব্যৰ ভয়াৱহতাক লৈ নিৰ্মাণ কৰা হৈছে ছবিখন নিচা প্ৰেমৰ আভুৱা ভৰি বিয়াৰ প্ৰতিশ্ৰুতিৰে এগৰাকী যুৱতীৰ পৰা 500,000 টকা সৰকাই অন্য যুৱতীক বিয়া কৰাই পলায়ন কৰে এটা ভণ্ড প্ৰেমিকে ডিগবৈ পানীখোৱা গাঁৱৰ ৰাম তাঁতী নামৰ যুৱকজনৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ যুৱতীগৰাকীৰ দেউতাকৰ পৰা কৌশলেৰে লৈছিল ধনখিনি ঘটনা সন্দৰ্ভত ডিগবৈ থানাত ৰুজু হৈছে গোচৰ যি সময়ত চৰকাৰে প্ৰাথমিক বিদ্যালয়সমূহৰ উন্নীতকৰণৰ কথা কৈ আহিছে তেনে সময়তে একাংশ প্ৰাথমিক বিদ্যালয় এতিয়াও বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ আছে গহপুৰ দক্ষিণাঞ্চলৰ খৰৈ আটি প্ৰাথমিক বিদ্যালয়ত এগৰাকী শিক্ষকে এটা কক্ষতে কৰিছে 5টাকৈ শ্ৰেণীৰ পাঠদান পৰ্যটকৰ বাবে বন্ধ হ'ব মানস ৰাষ্ট্ৰীয় উদ্যান 20 মে'ৰ পৰা মানস ৰাষ্ট্ৰীয় উদ্যানত বন্ধ হ'ব হাতী ছাফাৰী আৰু ৰিভাৰ ৰাফটিং 5 জুনত পৰ্যটকৰ বাবে বন্ধ হ'ব জীপ ছাফাৰী এক জাননীযোগে সদৰি কৰিলে ৰাষ্ট্ৰীয় উদ্যানখনৰ ক্ষেত্ৰ সঞ্চালক সুমন মহাপাত্ৰই বিগত বৰ্ষৰ 1 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি কৰি দিছিল মানস ৰাষ্ট্ৰীয় উদ্যান বাৰিষাৰ বতৰৰ প্ৰতি লক্ষ্য ৰাখি উদ্যান কৰ্তৃপক্ষই অহা 20 মে'ৰ পৰা হাতী ছাফাৰী ৰিভাৰ ৰাফটিং আৰু 5 জুনৰ পৰা জীপ ছাফাৰী বন্ধ কৰিব বুলি জানিবলৈ দিয়ে বিধায়ক আৰু কৰ্তৃপক্ষ কৈ কৈ ভাগৰি পৰিল ৰাইজ বৰচলাৰ ন বিলত ৰাইজে গাঁঠিৰ ধন ভাঙি বান্ধিলে জলসিঞ্চনৰ বান্ধ দুবছৰৰ পূৰ্বে চিগা 9 কোটি টকাৰ জলসিঞ্চন বান্ধৰ বাবে চন পৰি ৰৈছিল কেইবা হেক্টৰ খেতিৰ ভূমি অস্থায়ী বান্ধটোৰ স্থানত স্থায়ী বান্ধ দিবলৈ জনপ্ৰতিনিধিক দাবী ৰাইজৰ তিনিচুকীয়া বৰডুমচা কুজুপথাৰত ড্ৰাগছ মাফিয়াৰ ৰন্তু সোণোৱালৰ বাসগৃহত গোলাঘাট আৰক্ষীৰ অভিযান গোলাঘাটত আটক কৰা ড্ৰাগছ মাফিয়াৰ স্বীকাৰোক্তিৰ ভিত্তিত অভিযান ৰন্তু সোণোৱালৰ ঘৰত অভিযানৰ জব্দ প্ৰায় 17 লক্ষাধিক নগদ ধনৰ লগতে 7খনকৈ বাহন মহানগৰীৰ বেটকোচিস্থিত মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত প্ৰস্তুত কৰা ষ্ট্ৰং ৰুমক লৈ সুকলমে অনা হ'ল 1026টা কেন্দ্ৰলৈ যোৱা ই ভি এম মেচিন 8গৰাকী প্ৰাৰ্থীৰ ভাগ্যবন্দী হৈ আছে এই ই ভি এমসমূহত মুঠ 5টা সমষ্টিত ই ভি এম ৰখা হৈছে মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত চলিত বহাগ মাহত শিৱসাগৰৰ যিকেইটা বিহুদলে বিভিন্নজনৰ দৃষ্টি আকৰ্ষণ কৰিছে তাৰ ভিতৰত বিশেষভাৱে চৰ্চিত এটি বিহুদল হৈছে মাৰোৱাৰী সমাজে গঠন কৰা বিহুদল বিহুদলটোৱে ভিন্ন প্ৰান্তত বিহু নাচ প্ৰদৰ্শন কৰি সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰিছে লাভ কৰিছে ৰাইজৰ মৰম স্নেহ
মারওয়ারী যুব মঞ্চর বিদ্যুকত গঠিত বিহু দলটোয়ে কেবাখনো রঙালী বিহু সম্মিলনের মঞ্চ আর গৃহস্থর চোতালত বিহু নাচি দৃষ্টি আকর্ষণ করবলে সক্ষম হয়েছে। শুদ্ধ রূপত বিহু নাচিবলে বা হুঁচৰি পরিবেশন করবলে চেষ্টা অব্যাহত রাখিছে মারওয়ারী সম্প্রদায়ের শিশু কিশোর কিশোরী সকলে। নিজ রাজ্যত নির্বাচনী পর্ব সামরি বহিরাজ্য চলাবলে সাজু হয়েছে এটা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। 9 আর 10 মে'ত উড়িষ্যা আর পশ্চিমবঙ্গত নির্বাচনী প্রচার চলাব মুখ্যমন্ত্রী। দেশত এতিয়াও সম্পন্ন হবলে বাকি আছে ভোট গ্রহণের 4টা পর্যায়। রাজ্য তৃতীয় পর্যায়ের নির্বাচন অভিলেখ সংখ্যক ভোটদান 81.61 ভোটদানের তৃতীয় পর্যায়ের নির্বাচন দেশের ভিতরতে শীর্ষত অসম ধুবুরীত সর্বাধিক 92.68% ভোটদান সাব্যস্ত হয়। গুৱাহাটীত অভিলেখ সংখ্যক 75.67% ভোটদান হয়। বরপেটাত 82.2% ভোটদান হওয়ার লগতে কোকরাঝারত ভোটদানের হার 80.44%। দেশের 11খন রাজ্য কেন্দ্রশাসিত অঞ্চলত 93টা সমষ্টিত 64.40% ভোটদান। সর্বাধিক ভোটদান হওয়ার বিপরীতে উত্তর প্রদেশত সর্বনিম্ন 57.35% ভোটদান। গুৱাহাটী অফিসত ভোটকেন্দ্রত আজব ঘটনা। অনিমা চৌধুরী নামের এগারী মহিলার ভোট দিলে অচিনাকি লোকে। গণেশনগর শিশু বিদ্যালয়ের ভোটকেন্দ্রত ভোট দিবলে উপস্থিত হওয়ার পিছতে হাহাকার। পোলিংয়ের প্রিজাইডিং বিষয়ার হেমাহির বাবে এনে ঘটনা সংঘটিত হওয়ার অভিযোগ। লোকসভা নির্বাচনের মাজতে সংকটত হারিয়ানার বিজেপি সরকার। তিনজন নির্দলীয় প্রার্থীর সমর্থন প্রত্যাহারের পিছতে সংখ্যালঘু পরিণত নায়েব সাইনি সরকার। প্রাক্তন মুখ্যমন্ত্রী ভূপেন্দর সিং হুদা কাষত বহুয় সমর্থন প্রত্যাহারের ঘোষণা তিনি নির্দলীয় বিধায়কর। কংগ্রেসক সমর্থন দিব বলে ঘোষণা তিনি বিদ্রোহী বিধায়কর। বাইক চোরর গ্যাংর সহ জড়িত স্বয়ং নাগাল্যান্ড আরক্ষী। নাগাল্যান্ডের উখা জেলার যোরহাট আরক্ষী তিনখন চুরি বাইক উদ্ধার করার পিছতে পোহরলে আছে বিস্ফোরক তথ্য। বিগত দুমাহত যোরহাটের চুরি হয়েছিল 15খনতকৈও অধিক দুচকীয়া বাহন। বিশাল সমদলে মঙ্গলবারে মনোনয়ন দাখিল করলে প্রাক্তন আই পি এস বিষয়া আনন্দ মিশ্রায়। সমদলত অংশগ্রহণ করলে বিজেপির কেবাজনো জ্যেষ্ঠ নেতায়। বক্সার সমষ্টিত নির্দলীয় হিসাবে প্রতিদ্বন্দ্বিতা করব আনন্দ মিশ্রায়। প্রধানমন্ত্রী মোদী ধারাবাহিক নির্বাচনী প্রচার। আজি তেলেঙ্গানা আর অন্ধ্রপ্রদেশত প্রধানমন্ত্রী মোদীর 4খনক নির্বাচনী জনসভা। 13 মে'ত দেশের 10 রাজ্যের 94টা সমষ্টিত চতুর্থ পর্যায়ের নির্বাচন। রাজস্থান রয়্যালসের বিরুদ্ধে দিল্লী ক্যাপিটালসর 20 রানত জয়লাভ। অভিষেক পটেল আর জ্যাকি ফ্রেসার্সর বিস্ফোরক বেটিংয়ের দিল্লীয় বান্ধি দিলে 222 রান লক্ষ্য। রাজস্থান রয়্যালসে 20 ওভারত 8 উইকেট হেরুয়াত 201 রানতে থমকিল। রাজস্থান রয়্যালস অসম সন্তান ৰিয়ান পৰাগৰ 22টা বলত 27 রান সংগ্রহ। ভোট সামরি ইভিএম লো স্ট্রংরুমে যাত্রা নির্বাচনী বিষয়া। বিয়লি ভোটগ্রহণ সমাপ্ত হওয়ার পিছতে ভোটকেন্দ্রের স্ট্রংরুমে ইভিএম কহিয়াইছে নির্বাচনী বিষয়া কর্মচারী। কটকটিয়া নিরাপত্তার মাজত ইভিএম কহিয়া বাহন। দুই যুবতীক অপহরণের চেষ্টা চলার পিছতে হাফলঙত উত্তপ্ত পরিস্থিতি। অসৎ উদ্দেশ্যে যুবতীক গাড়ীত উঠাই নিয়া তিনি লম্পতক রাইজে ধরে গতাই দিয়া আরক্ষীক। তিনি অভিযুক্তক উচিত শাস্তির দাবি স্থানীয় সংগঠনের। তিতাবৰত সুরাপান করে আরক্ষীর গাড়ি চালকে মহতিয়ালে টেম্পো। দুর্ঘটনাত আরক্ষীর বাহনত থাকা দুজনক ধরে গুরুতরভাবে আহত 6জন লোক। সুরামত চালকক উত্তম মধ্যম উত্তেজিত রাইজর। তিতাবৰ আরক্ষীর উপস্থিতিত পরিস্থিতি নিয়ন্ত্রণ হয়। দেশত তৃতীয় পর্যায়ের নির্বাচন সুকলমে সম্পন্ন হয়। রাজ্যের 4 সমষ্টির দেশজুড়ি 94টা সমষ্টিত ভোটগ্রহণ সম্পন্ন। দেশের 10খন রাজ্য আর 2খন কেন্দ্রশাসিত অঞ্চলত মঙ্গলবারে পুয়া 7 বজাৰ অনুষ্ঠিত হয়েছিল ভোটগ্রহণ। রাজ্য তৃতীয় তথা অন্তিম পর্যায়ের ভোট সম্পন্ন। রাজ্যের 4টা লোকসভা সমষ্টিত মঙ্গলবারে পুয়া 7 বজাৰ শান্তিপূর্ণভাবে সম্পন্ন হয় ভোটগ্রহণ। ইভিএমত বন্দী হল 47গৰাকী প্রার্থীর ভাগ্য। রাজ্যের 14টা সমষ্টিত 3টা পর্যায়ত অনুষ্ঠিত হয় ভোটদান। রাজ্য তৃতীয় পর্যায়ের নির্বাচনত অবতীর্ণ হওয়া 47গৰাকী প্রার্থী 15গৰাকী কোটিপতি। সবাতোকৈ ধনাঢ্যৰ শীর্ষত ধুবুরী সমষ্টিৰ আই ডি এফ প্রার্থী বদরুদ্দিন আজমল। কোটিপতি প্রার্থীর দ্বিতীয় স্থানত আছে বরপেটা সমষ্টিৰ নির্দলীয় প্রার্থী দুলু আহমেদ। বিহারের নির্বাচন খেলিব কোকরাঝারের সাংসদ নবশরণীয়ায়। বাল্মীকি নগর সংসদীয় সমষ্টিত মনোনয়ন দাখিল করলে গণসুরক্ষা পার্টির সভাপতিগী জে ডি ইউ সুনীল কুমার আর আর জে ডি দীপক যাদবর বিরুদ্ধে যুঁজত নামিব নবশরণীয়া। ভোটাধিকার সাব্যস্ত করলে প্রধানমন্ত্রী নরেন্দ্র মোদী। মঙ্গলবার আহমেদাবাদের গান্ধীনগর সমষ্টিত নিশান উচ্চতর মাধ্যমিক বিদ্যালয়ের ভোটকেন্দ্র দিলে ভোট। গান্ধীনগর সমষ্টির বিজেপি প্রার্থী হয়েছে অমিত শাহ। প্রধানমন্ত্রীর ভোটদানের পাছতে এটি শিশুর সঙ্গে উমলা পরিলক্ষিত হয়। আহমেদাবাদের গান্ধীনগরের নিশান উচ্চতর মাধ্যমিক বিদ্যালয়ত ভোটদান করেছিল প্রধানমন্ত্রী মোদিয়ে। মোদিয়ে ভোটদান করার সময়তে ভোটকেন্দ্রটোত শতাধিক অনুরাগীয়ে ভিড় করে। কর্ণাটকের প্রাক্তন মুখ্যমন্ত্রী তথা বিজেপি প্রার্থী বাসবরাজ বোমাই করলে ভোটদান। কর্ণাটকের হাবেরি লোকসভা সমষ্টির বিজেপি প্রার্থী বাসবরাজ বোমাই। এবার নির্বাচনত বাসবরাজ বোমাই প্রতিদ্বন্দ্বী কংগ্রেস প্রার্থী আনন্দ স্বামী গদ্দা দেব মার্থন। ভোটদান সাব্যস্ত করলে অমিত শাহে। গান্ধীনগর সমষ্টির বিজেপি প্রার্থী অমিত শাহর ভোটদান। মঙ্গলবারে ভোটদানের পূর্বে মন্দিরত সেবা ললে অমিত শাহে। ধুবুরী অসমবঙ্গ সীমান্ত গোলকগঞ্জ বিধানসভার কুটি ভামনডাঙাত ভোট বর্জনের রাইজের উত্তাল প্রতিবাদ। গড়া খহনিয়া আর পথ নির্মাণের দাবিত ভোট বর্জন। মঙ্গলবারে 59 নম্বর পোলিং স্টেশনত এটাও ভোটদান নকরলে রাইজে। কেন্দ্রটোত 787জন ভোটার আছে।
বৰষুণৰ বাবে পৰ্বতচৰা বিধানসভা সমষ্টিৰ 1777 নম্বৰ উত্তৰ কাৰ্চাকাটি এলপি স্কুলত ভোট গ্ৰহণ কেন্দ্ৰত লাইট জোৱাৰ বাবে অন্ধকাৰ হৈ পৰে ভোট কেন্দ্ৰৰ ভিতৰ ভাগ যাৰ বাবে মমবাতি জ্বলাই কৰ্ম সমাপন কৰিবলগীয়া হয় নিৰ্বাচনী দায়িত্ব থকা বিষয়া কৰ্মচাৰীয়ে গুৱাহাটী লোকসভা সমষ্টিৰ 193 নং মালৈবাৰী হাইস্কুল কেন্দ্ৰত ইভিএম বিকল মঙলবাৰে দুঘণ্টা পলমকৈ আৰম্ভ হয় ভোটগ্ৰহণ 34 নং ডিমৰীয়া বিধানসভা সমষ্টিৰ অধীনত আছে এই কেন্দ্ৰটো যথেষ্ট অসুবিধাৰ সন্মুখীন হয় ভোটাৰসকল কেন্দ্ৰটোত আছে 1270 গৰাকী ভোটাৰ 53 নং জালুকবাৰী ছোৱালী হাইস্কুলত ভোটগ্ৰহণ কেন্দ্ৰত বিকল হৈ পৰে ইভিএম প্ৰায় এঘণ্টা ধৰি বিকল হৈ পৰে ইভিএম মেচিন মঙলবাৰে ভোটাৰসকলে বহু সময় অপেক্ষা কৰিবলগীয়া হয় ভোট সাব্যস্ত কৰিবলৈ বঙাইগাঁও জিলাৰ যোগীকোপাৰ 171 নং মোহনপুৰ নয়াপাৰা প্ৰাথমিক বিদ্যালয়ৰ ভোটগ্ৰহণ কেন্দ্ৰত অঘটন কৰ্তব্যৰত অৱস্থাত মাটিত ঢলি পৰিল পলিং এজেণ্ট দীপেন্দ্ৰ সিং দাস আধা ঘণ্টা ধৰি স্থগিত হৈ পৰিল ভোটগ্ৰহণ কেন্দ্ৰটো পাছত উন্নত চিকিৎসাৰ বাবে বঙাইগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় এজেণ্টগৰাকীক ভোটগ্ৰহণৰ মাজতে মানকাছৰত উত্তেজনা মঙলবাৰে কঠালবাৰী ভোটকেন্দ্ৰত ভোটাৰৰ মাজত হতাহতৰ সৃষ্টি হয় 158 নং ভোটকেন্দ্ৰত শাৰী পতাক লৈ সৃষ্টি হৈছিল এক উত্তেজনাময় পৰিস্থিতি ভোটগ্ৰহণৰ মাজতে 14 নং উজান বজাৰ শিশু বিদ্যালয় ভোটকেন্দ্ৰৰ মধ্য শাখাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ভোট দিবলৈ অহা এগৰাকী মহিলাক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ অবিনাশ কুমাৰ নামৰ প্ৰিজাইডিং বিষয়াগৰাকীৰ বিৰুদ্ধে ভোটকেন্দ্ৰৰ ভিতৰত সামান্য এটা কথাক লৈ মহিলাগৰাকীক অভব্য আচৰণ কৰা হয় কোকৰাঝাৰ চহৰৰ বিজ্ঞান মহাবিদ্যালয়ৰ সমীপত থকা ভোটগ্ৰহণ কেন্দ্ৰৰ বাহিৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় মঙলবাৰে আৰক্ষীয়ে বিপিএফৰ এগৰাকী সমৰ্থকক আটক কৰাক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্ৰং মানে মাই থান ষ্টিল কৰেক্ট বৰপেটা ৰোডৰ জাখলি বিল পথাৰত ইভিএম মেচিন বিকল হোৱাত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয় প্ৰায় দুঘণ্টা ধৰি বিকল হয় দুটাকৈ ইভিএম মেচিন পাছত নিৰ্বাচনী পৰ্যবেক্ষণ বিষয়াৰ উপস্থিতিত পুনৰ সক্ৰিয় কৰা হয় দুয়োটা ইভিএম মেচিন মিজনীৰ বালিমাৰী প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত এগৰাকী মহিলাৰ বিপৰীতে আন কোনোবাই দি থৈ গ'ল ভোট চাহেবা বেবী নামৰ মহিলাগৰাকীয়ে ভোট দিবলৈ আহিছে আহিহে তেওঁ এই কথা গম পালে বঙাইগাঁৱৰ বালিমাৰী প্ৰাথমিক বিদ্যালয়ৰ 203 নং ভোট কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনাটো নলবাৰী বৰক্ষেত্ৰী সমষ্টিৰ অন্তৰ্ভুক্ত পূৰ্ণ কামদেৱত মঙলবাৰে দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰমী দৃশ্য এখন স্পৰ্শকাতৰ বাঁহৰ সাঁকো পাৰ হৈ ভোটদান কৰিলে এগৰাকী বৃদ্ধাই সাংসদ দিলীপ শইকীয়াৰ পূৰ্ণ কামদেৱ গাঁৱৰ দৃশ্য এয়া অসম মেঘালয়ৰ দুয়োখন ৰাজ্যৰ নিৰ্বাচনত দুবাৰকৈ ভোটদান কৰিছে কেইবাখনো গাঁৱৰ ৰাইজে পশ্চিম গুৱাহাটীৰ ৰাণী উন্নয়ন খণ্ড এলেকাৰ অসম মেঘালয় সীমান্তৰ কেইবাখনো গাঁৱৰ প্ৰায় 3000 ভোটাৰে মেঘালয়ত অনুষ্ঠিত হৈ যোৱা প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনত ভোটদান কৰি তৃতীয় পৰ্যায়ৰ নিৰ্বাচনতো নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে মঙলবাৰে ধুবুৰী লোকসভাৰ বিলাসীপাৰাৰ জিলাপাৰা হাইস্কুলত উপস্থিত হৈ ধুবুৰী লোকসভা সমষ্টিৰ ভোটাৰ মহিলাসকলক বিশেষভাৱে ধন্যবাদ জনালে আজমলে ধুবুৰী সমষ্টিৰ AIDFৰ প্ৰাৰ্থীগৰাকীয়ে চাচাৰ বাবেহে মহিলাসকল ভোটকেন্দ্ৰলৈ ওলাই অহা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বাক্সাত 10টাকৈ ভোটকেন্দ্ৰ পৰিচালনা কৰে মহিলা এই ভোটকেন্দ্ৰসমূহ আছিল কেৱল মহিলা প্ৰিজাইডিং আৰু পলিং বিষয়া আনকি ভোটকেন্দ্ৰ কেইটাৰ নিৰাপত্তাৰ দায়িত্বত থকা নিৰাপত্তাৰক্ষীজনো আছিল মহিলা পিতৃৰ বিয়োগৰ এদিন পাছতে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে 5 পুত্ৰই বাক্সা নিৰ্বাচনী জিলাৰ অন্তৰ্গত 41 নং মানৱ বিধানসভা সমষ্টিৰ বৰপেটাত দেখিবলৈ পোৱা গ'ল এই দৃশ্য বঙাইগাঁও জিলাৰ অভয়াপুৰী খটায়ুগৰাকা বৃদ্ধাই সাব্যস্ত কৰিলে ভোটাধিকাৰ বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত অভয়াপুৰী বিধানসভা সমষ্টিৰ 262 নং নতুন দেওহাটী প্ৰাথমিক বিদ্যালয়ত ভোটদান কৰে 104 বছৰীয়া বৃদ্ধাগৰাকীয়ে বৃদ্ধাগৰাকীৰ নাম হৈছে হৰিপ্ৰিয়া বৰুৱা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহি ভোট দিবলৈ নাপালে এজন ভোটাৰে বৰপেটা বিধানসভা সমষ্টিৰ 378 নং ডঙৰকুচি প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰত ঘটিলে ঘটনা প্ৰতিবাৰে নিৰ্বাচনত ভোটদান কৰা যমুনা দাস নামৰ এইবাৰ ভোটাৰ লিষ্টত নথকাৰ বাবে নাম ভোট দিবলৈ নোপোৱাত তেওঁ ক্ষোভ প্ৰকাশ কৰে গোৱালপাৰা জিলাত এইবাৰ নিৰ্বাচন আয়োগে কিছু ব্যতিক্ৰমী চিন্তা চৰ্চাৰে কিছু ভোটকেন্দ্ৰসমূহ তৈয়াৰ কৰিছে মহিলাসকলক অধিক গুৰুত্ব প্ৰদান কৰি জিলাখনত এইবাৰ 40টা ভোটকেন্দ্ৰ মহিলাৰ দ্বাৰা পৰিচালিত কৰিছে নিৰ্বাচন আয়োগে মহাৰাষ্ট্ৰৰ এটা ভোটকেন্দ্ৰত ইভিএম মেচিনত পেট্ৰল ঢালি জ্বলাই দিয়াৰ চেষ্টা কৰে এজন ভোটাৰে চাংগোলা তালুকৰ বাগালবাৰীত সংঘটিত হৈছে এই ঘটনাটো ঘটনাৰ পাছতে ইভিএম মেচিনটোৰ সামান্য ক্ষতিসাধন হোৱাৰ ফলত ভোটগ্ৰহণ প্ৰক্ৰিয়া সাময়িকভাৱে বন্ধ হৈ পৰে এই ঘটনাত জড়িত যুৱকজনক আটক কৰা হয় বিজনেছ মঙলবাৰে পুনৰ ইভিএম মেচিন বিকল হৈ পৰে এইবাৰ ইভিএম মেচিন বিকল হয় হাজিয়ে ৰহমান মেমৰিয়েল প্ৰি ছিনিয়ৰ মাদ্ৰাছাৰ 190 নং ভোটকেন্দ্ৰত প্ৰায় এঘণ্টা ধৰি ইভিএম বিকল হৈ পৰাত স্তব্ধ হৈ পৰে ভোটগ্ৰহণ 857 জন ভোটাৰ থকা কেন্দ্ৰটোত মেচিন বিকল হোৱাত দীৰ্ঘ সময়লৈকে অপেক্ষা কৰিবলগীয়া হয় ভোটাৰসকলে
ঋণ লৈ বেছিদিন ঘৰ বা পৰিয়াল চলাব নোৱাৰি বুলি মন্তব্য কৰি ঋণ লৈ চৰকাৰ চলোৱা বুলি বিজেপি চৰকাৰক তীক্ষ্ণ সমালোচনা কৰে অশোক শৰ্মাই। আজি নৱপ্ৰজন্মক এই কথা উপলব্ধি কৰিছে বুলি মন্তব্য কৰে শৰ্মাই। বিজেপিৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ মন্তব্যত দিলীপ শইকীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। অশোক শৰ্মাক দুমুখীয়া আৰু কুলাংগাৰ আখ্যাৰ লগতে অশোক শৰ্মা এজন খাই পাত ফলা ব্যক্তি বুলিও উল্লেখ কৰিলে দিলীপ শইকীয়াই। অশোক শৰ্মাই দৰং ওদালগুৰিত দিলীপ শইকীয়াৰ বিৰুদ্ধে প্ৰচাৰ চলোৱাৰ অভিযোগ। 2011ৰ নিৰ্বাচনত অশোক শৰ্মাই এজন প্ৰাৰ্থীৰ পৰা ধন লোৱাৰো অভিযোগ। নিৰ্বাচনৰ পিছতে অশোক শৰ্মাৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি ক'লে দিলীপ শইকীয়াই। ভোটদান কৰিলে অভিনেত্ৰীৰ প্ৰস্তুতি কৰা হয়। বেলতলা উচ্চ মাধ্যমিক বিদ্যালয়ত ৰাইজৰ সৈতে শাৰী পাতি ভোটদান কৰিলে অভিনেত্ৰীগৰাকীয়ে। প্ৰতিগৰাকী নাগৰিকে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাটো দায়িত্ব বুলি ক'লে অভিনেত্ৰীগৰাকীয়ে। অশোক শৰ্মাৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰো। নিৰ্বাচনৰ সময়ত এনে মন্তব্য দিয়াটো দুৰ্ভাগ্যজনক আখ্যা। কিবা অসুবিধা আছিল যদিও দলৰ ভিতৰতে আলোচনা কৰিব পাৰিলেহেঁতেন বুলি ক'লে। মৰিয়নীত আছিল এটা মৃতদেহ উদ্ধাৰ। মৰিয়নী জাতীয় বিদ্যালয়ৰ সমীপৰ খেলপথাৰৰ কাষত উদ্ধাৰ হৈছে এটা পুৰুষৰ মৃতদেহ। বস্তাৰে ঢাকি থোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। এতিয়ালৈকে চিনাক্ত হোৱা নাই মৃতদেহটো। তিনিচুকীয়াৰ পেঙেৰী ব্ৰহ্মজান গাঁৱত দুই কিশোৰৰ মৃতদেহ উদ্ধাৰ। মৃত দুই কিশোৰ শংকৰ ওৰাং আৰু বিশাল কান্দোলা। সঞ্জীৱ বৰা নামৰ লোকজনৰ পুখুৰীত উপঙি আছিল মৃতদেহ দুটা। 4 মে'ৰ পৰা সন্ধানহীন হৈ আছিল দুয়ো। দুয়ো ফুৰিবলৈ বুলি একেলগে ওলাই গৈছিল ঘৰৰ পৰা। ডুমডুমাৰ সমীপৰ খোৱাংচা বাগিচাৰ টেঙাবাৰী লাইনত হত্যাকাণ্ডৰ ঘটনা। পিতৃক ফলা খৰিৰে মূৰত মৰা থিতাতে মৃত্যু হয় চাজেন কালন্তী নামৰ এজন লোক। কইনাৰ ওপৰত অত্যাচাৰ চলাই থকাত খঙত অগ্নিশৰ্মা হৈ কইনাই কাষতে থকা এডাল ফলা খৰিৰে আক্ৰমণ কৰাত সংঘটিত হৈছে ঘটনাটো। গোলাঘাটৰ মৰঙীত ফুৰামত দুই যুৱক আৰু এগৰাকী যুৱতীৰ তাণ্ডৱ। গোলাঘাটৰ পৰা দেৰগাঁও নুমলীগড় হৈ এখন তীব্ৰবেগী বিলাসী বাহনেৰে ৰাজপথত চলাই তাণ্ডৱ। এই ঘটনাৰ পথৰ কাষত ৰখাই থোৱা দুখনকৈ বাহন বিধ্বস্ত হোৱাৰ লগতে কঠোৰভাৱে প্ৰাণ ৰক্ষা পৰে কেইবাজনো লোকৰ। শিৱসাগৰত ৰাইজৰ ৰোষত এজন দালাল অভিজিত গগৈ নামৰ দালালজনক আঁঠু কঢ়ালে ৰাইজে। চাকৰি দিয়া ড্ৰাইভিং লাইচেন্স বনাই দিয়াৰ প্ৰলোভনেৰে একাধিক ব্যক্তিৰ পৰা ধন সৰকোৱাৰ অভিযোগ। অভিজিত গগৈ নামৰ লোকজনৰ বিৰুদ্ধে লগতে যুৱতীৰ নামত ভুৱা ফেচবুকত একাউণ্ট খোলাৰ লগতে ফটো ভাইৰেল কৰি ব্লেকমেইলিং কৰাৰো অভিযোগ। বিলাসীপাৰাত ভয়াৱহ দুৰ্ঘটনা। মঙলবাৰে ভোটাধিকাৰ সাব্যস্ত কৰি বিলাসীপাৰাৰ পৰা চাপৰ অভিমুখে আহি থকা সময়ত চাৰিচকীয়া বাহনৰ খুন্দাত ভেলুনাথ নামৰ এজন লোক নিহত হোৱাৰ লগতে ডুম্বনাথ নামৰ আন এজন লোক গুৰুতৰভাৱে আহত হয়। তামোলপুৰত বন্য হস্তীৰ আক্ৰমণত পুনৰ এজন লোকৰ মৃত্যু। হাতীৰ আক্ৰমণত প্ৰাণ হেৰুওৱা লোকজন আওজাৰগুৰি গাঁৱৰ ধনীৰাম নাৰ্জাৰী। আনহাতে সংকটজনক অৱস্থাত আই চি ইউত ভৰ্তি চিকিৎসাধীন সুনীল বসুমতাৰী নামৰ আন এজন লোক। হাতীৰ আক্ৰমণৰ বলি লোক দুজনৰ সম্পৰ্ক জোঁৱাই আৰু শহুৰ। লিডুৰ পেট্ৰল ডিপত পেট্ৰলৰ ঠাইত ওলাল পানী। নিশা ৱাগেনাৰ বাহনত তেল ভৰাইছিল এজন গ্ৰাহকে। পাছত গাড়ীখন 3 কিলোমিটাৰ যোৱাৰ পাছতে বিকল হৈ পৰে। এই ঘটনাৰ পাছত বাহনখন পৰীক্ষা কৰাৰ অন্তত পেট্ৰলত পানী মিশ্ৰিত হৈ থকাৰ কাৰণ জানিব পাৰি। ঘটনাৰ পাছতে লিডুৰ পেট্ৰল ডিপটোত এ জে ৱাই চি পিৰ তিনিচুকীয়া জিলা সমিতিৰ সাধাৰণ সম্পাদক কাঞ্চন বৰাৰ নেতৃত্বত এটি দল উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্তৰ দাবী জনোৱাৰ লগতে এক লিখিত অভিযোগ লিডু আৰক্ষী চকীত দাখিল কৰে। বৰ্তমান পেট্ৰল ডিপোত তেল দিয়া কাৰ্য ব্যাহত আছে। মঙলবাৰেও বন্ধ আছিল গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা। লুইতৰ পানী বৃদ্ধি পোৱাত ব্যাহত হৈছে ফেৰী সেৱা। ফেৰীঘাটৰ জেটি নিৰ্মাণ নোহোৱাত আৰম্ভ নহ'ল ফেৰী সেৱা। সোমবাৰৰ পৰাই বন্ধ হৈ আছে ফেৰী সেৱা। কামৰূপ কপিলিনত উটি অহা অৱস্থাত এগৰাকী মহিলাক জীৱন্তে উদ্ধাৰ। কপিলিত বৰশী পাই থকা অৱস্থাত দুই যুৱকে জীৱন্তে উদ্ধাৰ কৰে ৰূপেমাই দেৱী নামৰ মহিলাগৰাকী। কামপুৰ খিলানীৰ শিৱ মন্দিৰৰ ওচৰত উদ্ধাৰ হৈছে মহিলাগৰাকী। কংগ্ৰেছৰ প্ৰাক্তন ৰাষ্ট্ৰীয় মিডিয়া সমন্বয়ক ৰাধিকা খেৰাৰ বিজেপিৰ যোগদান। মঙলবাৰে দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এক কাৰ্যসূচীত যোগদান কৰে কংগ্ৰেছৰ প্ৰাক্তন ৰাষ্ট্ৰীয় মিডিয়া সমন্বয়ক ৰাধিকা খেৰাই। কংগ্ৰেছৰ পৰা পদত্যাগ কৰি সংবাদ মেলপাতি। কংগ্ৰেছ দল আৰু একাংশ কংগ্ৰেছ নেতাৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য কৰে ৰাধিকাই। আনকি ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাকো সমালোচনা কৰে ৰাধিকাই। ৰাহুলে নামতহে ন্যায় যাত্ৰা কৰিছিল। ৰাধিকাই কয় যে ৰাহুল গান্ধীয়ে চাগে ট্ৰেভেল ব্লগাৰহে হ'ব বিচাৰিছিল। অভিনেতা শেখৰ সুমনেও বিজেপিত যোগদান কৰিলে। মঙলবাৰে দিল্লীৰ মুখ্য কাৰ্যালয়ত বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰে অভিনেতাগৰাকীয়ে। এই যোগদান কাৰ্যসূচীত বিজেপি দলৰ নেতাকৰ্মীসকল উপস্থিত থাকে। পেলেষ্টাইনত হেলিকপ্টাৰেৰে খাদ্য বিতৰণ কৰি থকাৰ সময়তে ঘটিল অঘটনটো। পেলেষ্টাইনৰ গাজা ষ্ট্ৰীপৰ এটা অট্টালিকাত চাদৰ ওপৰত হেলিকপ্টাৰেৰে খাদ্য বিতৰণ কৰি থকাৰ সময়তে অট্টালিকাটো বাগৰি পৰিল কেইবাজনো লোক। এই ঘটনাত কেইবাজনো লোকে প্ৰাণ হেৰুৱালে। পঞ্চমবাৰলৈ ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰূপে শপত গ্ৰহণ কৰিলে ভ্লাডিমিৰ পুটিনে। ক্ৰেমলিন অনুষ্ঠিত এক শপত গ্ৰহণ অনুষ্ঠানত শপত বাক্য পাঠ কৰে ভ্লাডিমিৰ পুটিনে। চলিত বৰ্ষৰ মাৰ্চত 87.17% ভোটত জয়লাভ কৰিছিল পুটিনে। বহিৰাজ্যৰ নাৰীদে ব্যৱসায়ী কবলত নগাঁৱৰ কঠীয়াতলীৰ এগৰাকী মহিলা। ৰহা ভাটিগাঁৱৰ মহিলাগৰাকী মেদুল নামৰ এজন লোকে 3 লাখ টকাৰ বিনিময়ত দুমাহ পূৰ্বে হাৰিয়ানাত বিক্ৰী কৰিছিল। সোমবাৰে নিশা কঠীয়াতলীৰ পৰা আৰক্ষী আটক কৰিছে অভিযুক্ত মেদুলক। তৃতীয় দিনাৰ বাবে বন্ধ হৈ আছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা। গুৱাহাটী ঘাটৰ সাঁকো নিৰ্মাণ নোহোৱাৰ বাবে চলাব পৰা নাই ফেৰী। এতিয়ালৈকে ঘাট স্থানান্তৰ সদিচ্ছা দেখুওৱা নাই জল পৰিবহণ বিভাগে, যাৰ ফলত দৈনন্দিন ফেৰীৰে পাৰাপাৰ হোৱা যাত্ৰীৰ মাজত হাহাকাৰ। পেৰিছ অলিম্পিকৰ বাবে যোগ্যতা অৰ্জন কৰিছে ভাৰতীয় পুৰুষ আৰু মহিলা এথলীট দলে। 8x800 মিটাৰ
4x400 meters দৌৰত দ্বিতীয় স্থান দখল কৰিছে ভাৰতীয় পুৰুষ আৰু মহিলাৰ দল দুটাই 26 জুলাইৰ পৰা 11 আগষ্টলৈকে অনুষ্ঠিত হ'ব পেৰিছ অলিম্পিক অসম প্ৰিমিয়াৰ ক্লাব চেম্পিয়নশ্বিপ ক্ৰিকেট প্ৰতিযোগিতা ডিব্ৰুগড় ক্ৰিকেট ক্লাব চেম্পিয়ন ফাইনেলত টেঙাপাৰা ক্ৰিকেট ক্লাবক ডিব্ৰুগড় ক্ৰিকেট ক্লাবে 6 উইকেটত পৰাস্ত কৰে ষষ্ঠবাৰৰ বাবে অনুষ্ঠিত হোৱা অসম প্ৰিমিয়াৰ ক্লাবৰ চূড়ান্ত খেলখন জাষ্ট খেলপথাৰত অনুষ্ঠিত হয় মঙলবাৰে হ'বলগীয়া ভোটগ্ৰহণৰ বাবে 4টা সমষ্টিৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা পলিং বিষয়া প্ৰেজাইডিং বিষয়া দুৰ্গম অঞ্চলৰ বহু ভোট কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে বহু বিষয়া তেজপুৰৰ মহাভৈৰৱ মন্দিৰত আশিষ ল'লে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিৰ্বাচনী প্ৰচাৰ দায়িত্ব সামৰি গুৱাহাটীৰ পৰা ডিব্ৰুগড়ত উপস্থিত হ'ল সৰ্বানন্দ সোণোৱাল মন্দিৰ দৰ্শনৰ পাছতে সোণোৱালে সমালোচনা কৰে কংগ্ৰেছক তিনিচুকীয়াৰ মায়ামৰা গড়পুৰা হাতী গাধৈস্থিত সত্ৰত পৰণুৱা পৰ্ব 98গৰাকী পুৰুষ আৰু 203গৰাকী মহিলাই শ্ৰী শ্ৰী মায়ামৰা গড়পুৰা সত্ৰৰ সত্ৰাধিকাৰ চিদানন্দ গোস্বামী প্ৰভুৰ ওচৰত শৰণ গ্ৰহণ কৰে তেওঁলোকে পৰম্পৰাগত শ্ৰী শ্ৰী মায়ামৰা বৈষ্ণৱ সমাজৰ ৰীতি নীতিৰে গায়ন বায়নে শৰণ ল'লে 203গৰাকী মহিলাই গ্ৰীণ অস্কাৰ গোল্ড বঁটা লাভ কৰি জন্মভূমিত উপস্থিত হ'ল পূৰ্ণিমা দেৱী বৰ্মন হাৰগিলা বাইদেউৰ বিখ্যাত পূৰ্ণিমা দেৱী বৰ্মনে অসম তথা ভাৰতৰ নাম উজ্বলাই লণ্ডনত আজৰি আনিলে ৱাইডলি গোল্ড এৱাৰ্ড 2024 হাৰগিলা সংৰক্ষণ আৰু পৰিৱেশ ৰক্ষাৰ বাবে কাম কৰি আছে পূৰ্ণিমাই লখিমপুৰ জিলাৰ ঢকুৱাখনাৰ সুপ্ৰাচীন সাংস্কৃতিক পৰম্পৰা ফাট বিহুৰ আয়োজন এইবাৰ 10, 11, 12 মে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ফাট বিহু চাৰিকৰীয়া নদীৰ পাৰত মৌ কুলি চাপৰি প্ৰকৃতিৰ পৰিৱেশত মাজত সমাহাৰ হ'ব জাতি জনজাতিৰ মিলনস্থলী ফাট বিহু ৰাজ্যত প্ৰবল ধুমুহা বৰষুণৰ সম্ভাৱনা বিজুলী ঝেৰেকণীৰে ধুমুহা বৰষুণৰ সম্ভাৱনা ধুবুৰী কোকৰাঝাৰ নলবাৰীত প্ৰচণ্ড বৰষুণ গোৱালপাৰা দক্ষিণ শালমৰাতো প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা শিলচৰৰ NIT ছাত্ৰ ৰহস্যজনক মৃত্যু NIT গেষ্ট হাউচৰ ভিতৰত উদ্ধাৰ ছাত্ৰজনৰ মৃতদেহ মৃত ছাত্ৰজন গুৱাহাটীৰ কিশোৰ প্ৰাণ ডেকা তেজপুৰৰ ফুটপুৰৰ বিৰত আনোৱাৰ হুছেইন আৰু দিলদাৰ হুছেইন নামৰ 2 ফুটকোৰ ভাতৃৰ আক্ৰমণত ধৰাশায়ী হৈছে একেখন গাঁৱৰে যুৱক হাৰুণ ৰচিদ ভুক্তভোগীৰ এজাহাৰ দাখিলৰ পিছতো পুৰ আৰক্ষীয়ে ফুটকুৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ গুজৰাটৰ আহমেদাবাদৰ বিদ্যালয়ৰ বোমাতংকত দিল্লীৰ বিদ্যালয়সমূহে বোমাৰ ভাবুকি পোৱাৰ কিছুদিনৰ পাছতে সোমবাৰে গুজৰাটৰ আহমেদাবাদৰ কেইবাখনো বিদ্যালয়ে ইমেইলৰ জৰিয়তে সন্ত্ৰাসবাদী বোমাৰ ভাবুকি লাভ কৰে খবৰ পোৱাৰ লগে লগে ঘটনাস্থলীত আৰক্ষী দল উপস্থিত হয় পশ্চিমবংগ CBI অভিযান বাছিৰহাটত দিনু মণ্ডল নামৰ লোকজনৰ ঘৰত উপস্থিত হয় CBI দল ভূমি দখলৰ গোচৰৰ তদন্ত চলাইছে CBI VRS-ৰ নেত্ৰী কে কবিতা সুখৰীয়া আদালতত হাজিৰ কৰাৰ অনুমতি দিল্লী আদালতৰ শেহতীয়াকৈ তিহাৰ জেলৰ পৰা ভাৰ্চুৱেলি শুনানি গ্ৰহণ কৰিছিল আদালতে দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত তিহাৰ জেলত কাৰাবন্দী কে কবিতা কেৰেলাত ইৰাণৰ মাছ ধৰা জাহাজ জব্দ ভাৰতীয় উপকূলৰক্ষী বাহিনীৰ চমুকৈ ICC ঘটনা সন্দৰ্ভত অধিক তদন্তৰ বাবে কেৰেলাৰ কোচিলৈ অনা হৈছে নাওখন মণিপুৰত প্ৰতিকূল বতৰৰ বাবে বন্ধ ঘোষণা বিদ্যালয়সমূহ 6 মেৰ পৰা 7 মেলৈকে সাময়িকভাৱে সকলো বিদ্যালয় আৰু মহাবিদ্যালয় বন্ধ ঘোষণা কৰিছে চৰকাৰে নেৰানেপেৰা বৰষুণ শিলাবৃষ্টিয়ে স্তব্ধপাই কৰি তুলিছে মণিপুৰ ৰাজ্যখনৰ কেইবা ঠাইতো ভূমিস্খলন ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ